हाय एवरीवन, अस्सलामु अलैकुम, नमस्कार। आज आन एटी नतुन रेसिपिर होते पारभीन किचनलै आपनालोकक पुनरबार स्वागतम जनाइछो। मैं आज आपनालोकक बनाय देखम हाँर मांग। साउक इयात मैं एटा हाँ काटी लैछो, आमार गाँवर लोकेल हाँ हय, बहुते बहुत धरणेरे बनाय खाय। एबार एनेकै बनाय खाबोसुन, बहुत भाल लागिब। मैं इयात दि दिछो एसामुस निमक, दीसूँ एसामुस धनिया गुड़ी, एसामुस हल्दी गुड़ी, एसामुस जीरा पेस्ट, एसामुस शुकान जलकिया गुड़ी, एसामुस आदा पेस्ट, एसामुस नहरू पेस्ट, दी दिसु काटी लुआ प्याज, दी दिसु केसा जलकिया। मसलाखिनी दी दिया होई गोइसे, एतिया मय एइबुर मिलाइलम। अलपमान मिलाइ लय मय या दी दिम मिठा तेल। साओक मिठा तेल दी दिसु, आको भालदरे मिलाइलम। साओक केनेदरे मिलाइ लैछु, बहुते मांगत केसा पियाज यूज नकरे, मैं किन्तु केसा पियाज यूज करूँ, कारण केसा पियाजर एटा ब्लेक टेस्ट आसे। गेसत केराही दी दिसु मिठा तेल, तेल गरम होई गोइसे, दी दिसु काटी लुआ पियाज। बेसिके निदिम कारण मैं मांगत केसा पियाज यूज करिसु। यात पियाज ब्राउन कलर होई गोइसे, दी दिसु मेरिनेट कोई रखा मांगबुर। এইবিলাক মই লৰাই পোন্ধৰ মিনিটমান ভাজি থাকিম। চাওক তেল ওলাইছে, বহুত ধুনীয়া এটা কালাৰো আহি গৈছে। মই এইবোৰ মিডিয়াম টু হাই ফ্লেমত ভাজি লৈছোঁ, কাৰণ যিকোনো মাংস প্ৰথমে একেৰাহে হাই ফ্লেমত ৰান্ধিলে তলত লাগি ধৰিব পাৰে, আৰু তলত লাগি ধৰিলে টেষ্টটো বেয়া হৈ যায়। সেইকাৰণে মই মিডিয়াম টু হাই ফ্লেমত ভাজি লৈছোঁ। ভাজি লোৱা হৈ গৈছে, এতিয়া মই ইয়াত দি দিছোঁ জোখমতে পানী। চাওক এনেকৈ দি দিছোঁ পানী, আকৌ এইবোৰ ঢাকি পোন্ধৰ মিনিট মিডিয়াম ফ্লেমত ৰান্ধি ল'ম। চাওক এইফালে চিকেনো হৈ আছে। আজি চিকেনৰ ৰেচিপিটো নেদেখাওঁ, কাৰণ আজি হাঁহৰ ৰেচিপিটোৱে দেখাম। উভতি আহিলোঁ পোন্ধৰ মিনিট পিছত। চাওক দি দিছোঁ তেজপাত, দি দিছোঁ দাৰচিনি, দি দিছোঁ আধা চামুচ গৰম মছলা গুড়ি। এইবোৰ মই পিছত দি দিলোঁ, কাৰণ আগতে দি দিলে চেণ্ট নোহোৱা হৈ যায়। সেইকাৰণে অলপমান লৰাই লৈ মই আকৌ ঢাকি দুমিনিটমান ৰান্ধি ল'ম। উভতি আহিলোঁ দুমিনিট পিছত। চাওক বহুত ধুনীয়া এটা কালাৰ আহি গৈছে, হাঁহৰ মাংস হৈ গৈছে। তো গাইজ, মোৰ আজি ৰেচিপিটি কেনে হৈছে প্লিজ মোক কমেণ্ট কৰি জনাব, আৰু ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল বাটনটো ক্লিক কৰি দিব যাতে মই আপলোড দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে সোনকালে পাই যায় আৰু চাব পাৰে। আকৌ উভতি আহিম আন এটি নতুন ৰেচিপিৰ সৈতে। তেতিয়ালৈকে ভালে থাকক, থেংক ইউ।